তো খুশি করে করে কেন হবে না পারো সে তো পুরা Welcome and welcome back to another video. Family members can hope great. Sob manubi bhala ase koi kina. Tukwa nishna aji viso dole do. Ekta munduk laga kahani ekta munduk laga video ekta banai gina. Family members apni khan agire ahi ase. Tukwa nishna ki ase aro kon ase aro kundu chakadi ase koi ভাবি থাকিব আপনি না তো আজি কোৱা নিচিনা আজি ভিজতো হলে তো এদি আহি কিনে আছে কি এক আমি খান লগা ব্ৰাদাৰ একদম বিমাৰ হৈ কিনা দুখ পাই কিনা এনেকা কৰি কিনা থাকি লগা দেখি পাই আছে আপনি খান না চাবি তেলগা পেট টিপৰাই এনেকা পানী জমা হৈ যায় কিনা এনেকা কৰি না তেলগা গাঁৱতে হেমগ্লোবিন কমটি খুন কমটি এনেকৰ না এট দ্য চেম টাইম তেলগা কিডনী বি এনেকা ইনফেকশ্যন হৈ যায় কিনা এনেকা দেখি পাই আছে আপনি খান না তেলগা গাঁও অলপ দেখাই দিবি এনেকা দুখ পাইকিনা থাকি আছে তো কোৱা নিচিনা আমি খান এতিয়া তেলগা মাকি মতাকিবি অলপ কথা কৰি কিনে চাব তাই যোনবি নিউলি মেৰিড এনেকা ঘৰ বাচাই কিনা থাকা এনেকা আছে আৰু কোৱা নিচিনা আমি খান কেলে এইটো ডনেশ্যন ড্ৰাইভ কৰি আছে কৈছিলেতো তাই যোন এনেকা নিউলি মেৰিড লাইফ আছে আৰু এনেকা বেছি দুখ পাই কিনা এনেকা থাকি আছে পইচা টকা দিবি দুখ পাই কিনা এনেকা থাকি আছে ট্ৰিটমেণ্ট কৰিবলৈ বি এইটো কাৰণে আপুনি খান মৰম ৰা পাৰি শিকিলেতো আপুনি খান লগা প্ৰাৰ্থনা আপুনি খান লগা ফাইনেন্সিয়েল প্ৰব্লেম দিবা মদত কৰি দিবি দে কৈ কিনে এইটো আপুনি খানকে ৰিকুৱেষ্ট কৰি আছে কোৱা নিচিনা আমি লগা ডিছক্ৰিপশ্যন আৰু মই স্ক্ৰীনিং কৰি দিব এইটো দি একাউণ্ট নম্বৰ দি না থাকি এইটো দি আপুনি খান পাৰি শিকিলেতো এক টকা দুই টকা হ'লে বি মদত কৰি দিবি দে কৈ কিনে ৰিকুৱেষ্ট কৰি আছে কোৱা নিচিনা এতিয়া আহিবি তাৰ লগা মাইকী মতাকে অলপ চলপ কথা কৰিব তো তেলগা মিছেছকে কথা কৰিব কোৱা নিচিনা চিষ্টাৰ আপুনি তেলগা মাইকী আছে আপুনি লগা নাম আৰু আপুনি খান কোনে ৰিচাইট কৰে কি বুজি মানুহ আছে কৈ দিছোঁ মাহান তো মেৰা পানী ৰণী পুচিলা আছে তো তাই এনেকা বীমাৰ হয় না তাইকে হস্পিটেল দে এনেকা লৈ না নিছে এইটো কাৰণে মাহান তো একদম উপায় নাথাকা হৈছে এইটো কাৰণে আপুনি খান এইটো ভিডিঅ'টো আপুনি খান দেখি থাকিব পাৰে এইটো কাৰণে এইটো ভিডিঅ'টো দেখিছে গ'লে এপৰ মৰম বা আপুনি খান মাহানকে চাই দিবি এইটো কাৰণে মতব কৰি দিবি ঈশ্বৰ মৰম বা কথা থেংক ইউ অ'কে কোৱা নিচিনা এতিয়া আমি খান ব্ৰাদাৰ বি বেছি দুখ পাই কিনে থাকি আছে হ'লে বি ষ্টিল আমি খান আমি ফেমিলি মেম্বাৰ্ছ খানকে বি জনাই দিব লাগে না তো কোৱা নিচিনা মান এনেকুৱা দুখ পাই কিনে থাকি আছে বাট তাই কিবি একটা দুইটা কথা কৰিব ব্ৰাদাৰটো আপুনি লগা নাম কি আছে আপুনি কি বস্তি মানুহ আছে এইটো কৈ দিবি মই লগা নাম কাঘাবি আছে মই ৰণ্য বস্তি মানুহ আছে অ'কে আৰু মই এনেকুৱা বেমাৰ হোৱাটো অলপ দিন হৈছে তো খুচি কৰি কৰি কিনে বি নাপাৰ হৈছে এইটো পৰা মানুহখানকে হেল্প মাগিছে তই হেল্প কৰোঁ বুলি এতিয়া হাই লৈছে এইচৰ মৰম পৰা এইটো পৰা তাই খান কি আছে কি নাই মই কে মৰম পৰা হেল্প কৰি দিওঁ গৈ না আৰু চাচ নতুন দিবি গৈ না মই কে কোন কোন এইটো ভিডিঅ' চাইছে প্ৰে কৰোঁ দিবি গৈ কিনা কৈ দিয়ালা তো কৈ দি আছে অ'কে থেংক ইউ চ' মাচ তো কোৱা নিচিনা ফেমিলি মেম্বাৰ্ছ খান এতিয়া তেলগা মাকী মতাকিবি এনেকা আপুনি খান কি অলপ কথা কৰি কিনে দেখাই দিছে তো আপুনি খান আমি খান দুনিয়াতে থকা তাক তহলেতো একজন একজনকে এনেকা মদত বাজি কৰি কিনে যাই থাকিবলৈ লাগে একজন একজনকে মৰম বাজি কৰি কিনে যাই থাকিব লাগে আমি খান ফাইনেন্সিয়েল পৰা হি নহয় হ'লে বি আমি খান কি পাৰি আছে প্ৰাৰ্থনাৰ পৰা প্ৰেজেঞ্চ পৰা নহ'লে বি আমি খান পইচা টকাৰ পৰা এনেকা মদত কৰিব লাগে কৈ কিনে এইটো বি আমি খান দুনিয়া মানুহ আছে এনেকা থাকিব লাগে কৈ নাই এইটো বি আপুনি খান কি জনাই দিয়া আছে এইটো কোৱা নিচিনা এতিয়া বেছি দুখ পাই কিনে থাকি আছে তাখান বি আৰু তেলগা ওপৰতে ব্লাড বি কমটি আছে কৈ কিনে এইটো বি দেখি পাই আছে এইটো কোৱা নিচিনা আপুনি খান কোনোবা মানুহ ব্লাড ডনেট কৰিবলৈ মন আছে কৈছে বোলে এইটো বি আপুনি খান কি কৈ দিয়া আছে আপুনি খান পাৰিব দে কৈ কিনা আপুনি খান এইটো দিবি আপুনি খান চেৰিটি ৱৰ্ক কৰিব পাৰে আপুনি খান মদত কৰি দিব পাৰে দে কৈ কিনে এইটো বি আপুনি খান কি কৈ দিয়া আছে কোৱা নিচিনা আপুনি লগা ব্লাড গ্ৰুপটো কি আছে মই এতিয়া তাকটো চেক কৰোঁ ছাৰ চেক কৰা নাই না অ'কে তো কোৱা নিচিনা আমি নেক্সট আপডেটহে কৰি দিব তেওঁলোকে ব্লাড গ্ৰুপ কি আছে আৰু ইফ এনি ওৱান ৱান্টছ টু ন' এবাউট দিছ ব্লাড গ্ৰুপ আপুনি খান মই কি আই জি ইনষ্টাগ্ৰাম আই ডি দিয়ে আপুনি খান মই কি
DM kruho pare visa ki ho vlogs koi gina thaki ase apni khan ta DM korbi aro moi itu dibe talaga blood group to ki ase itu khan apni khan ge koi dibo so apni khan itu bi donate kruho pare apni khan itu dibe support kruho pare modot kruho pare de koi gina apni khan ge koi di ase ta khan inaga ekdam hopeless kori gina thaki ase mane modot lagi ase apni khan la bishi biya brana kwani sina ta khan parishe kole do ta khan itu video do le do ami khan ge help approach korbole thaka nai hole bi takhan bi ekdam duk pai gina inaga talaga mota inaga auto cholai gina ghor sai thakia maki mota newly ghor basai gina inaga thakisle bimar hoi gina itia do iku korbole na pari gina income bi iku na thaki gina dawai pani kini bole bi ekdam duk pai gina inaga bishi duk pra thaki ase aro yeti doctor nurse khamra bi taiki modot kori gina na thaki ase hole bi talaga health condition ito pore aro kiman modot koribo na yedik bi mar manu ki man thaki ase sob ki bi korbole olai jai tu kwani sina apni khan brahi tai opore ek toka dui taka holibi apni khan laga prarthna bra holibi modot kori di sekule do bishi bal hobo de koi gina isur laga blessing apni khan opore bi ahibo de koi gina tubi apni khan ki janai di ase kwani sina etu hope kori ase apni khan laga modot bra brother do joldi bal hoi gina hospital de bra olai gina isur kam kori gina dikhibo de koi gina tubi apni khan ki koi di ase to thik ase video do yeti bra end kori next update till look river till then take care bye.